নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আছাম জমিজলৈ। চ' ফ্ৰেণ্ডসকল, এইখন ন'টিফিকেশ্যন আহিছে কল ইণ্ডিয়া লিমিটেডৰ ফালৰ পৰা। তাতে 2020 চনৰ কাৰণে এটা ৰিক্ৰুইটমেণ্ট আহিছে। তাতে 1326টাকৈ মেনেজমেণ্ট ট্ৰেইনিং পদ মুকলি হৈছে। ইয়াতে কি কি ধৰণৰ কোৱালিফিকেশ্যন লাগিব বা দৰমহা কিমান হ'ব বা এইজটো কিমান বিচাৰিছে, সকলোবিলাক আমি কথা আলোচনা কৰিম এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ সৈতে। ঠিক আছে, আমি এতিয়া আৰম্ভ কৰিছোঁ। ইয়াতে পদসমূহৰ নাম হৈছে মেনেজমেণ্ট ট্ৰেইনিং। ইয়াতে টোটেল পদ আছে 1326টাকৈ পদ। ঠিক আছে, 1 নম্বৰ আছে মাইনিঙৰ কাৰণে, 2 নম্বৰ ইলেক্ট্ৰিকেল, 3 নম্বৰ মেকানিকেল, 4 নম্বৰ চিভিল, 5 নম্বৰ কল প্ৰিপেৰেশ্যন, 6 ছিষ্টেমৰ, 7 মেটেৰিয়েল মেনেজমেণ্ট, 8 ফাইনেন্স এণ্ড একাউণ্ট, 9 পাৰ্চনেল এণ্ড হিউমেন ৰিচোৰ্চ মেনেজমেণ্টৰ কাৰণে, 10 নম্বৰ মাৰ্কেটিং এণ্ড চেলছৰ, 11 নম্বৰ কমিউনিটি ডেভেলপমেণ্ট। ঠিক আছে, ইয়াতে সকলো কথা লিখা আছে। ইয়াতে প্ৰথম পদটো হৈছে মাইনিঙৰ কাৰণে। ইয়াতে 288টাকৈ পদ আছে। ইয়াতে কোৱালিফিকেশ্যন আপোনালোকৰ বিই বা বিটেক বা বিএছচি ইঞ্জিনিয়াৰিং আপোনালোকে কৰা হ'ব লাগিব। লগতে আপোনালোকৰ 60% মাৰ্ক পাব লাগিব। ঠিক আছে, যদি আপোনালোকৰ এইখিনি কোৱালিফিকেশ্যন আছে তেনেহ'লে এপ্লাই কৰিব পাৰিব। 2 নম্বৰ ইলেক্ট্ৰিকেল, ইয়াৰ কাৰণে একেই ধৰণে বিই বা বিটেক লাগিব, বিএছচি ইঞ্জিনিয়াৰিং হ'লেই হ'ব। ঠিক আছে, ইয়াতে 218টাকৈ পদ আছে। মেকানিকেলৰ কাৰণে 258টাকৈ পদ আছে। ইয়াতে বিই বা বিটেক বা বিএছচি ইঞ্জিনিয়াৰিং হ'ব লাগিব, লগতে 60% মাৰ্ক পাব লাগিব। নেক্সট পদটো হৈছে চিভিলৰ কাৰণে। ইয়াৰ কাৰণে টোটেল পদ আছে 68টাকৈ পদ আছে। ইয়াতে কোৱালিফিকেশ্যনটো বিচৰা হৈছে কল প্ৰিপেৰেশ্যন বিই বা বিটেক বা বিএছচি ইঞ্জিনিয়াৰিং কৰা হ'ব লাগিব। যদি আপোনালোকে কেমিকেল কৰিছে বা মিনাৰেল ইঞ্জিনিয়াৰিঙত কৰিছে তেতিয়াহ'লে ইয়াতে এপ্লাই কৰিব পাৰিব। 5 নম্বৰ পদটো হৈছে কল প্ৰিপেৰেশ্যন। ইয়াৰ কাৰণে 28টাকৈ পদ আছে। ইয়াৰ কাৰণে বিই বা বিটেক বিএছচি ইঞ্জিনিয়াৰিং লাগিব, কেমিকেল বা মিনাৰেল ইঞ্জিনিয়াৰিঙত। নেক্সট হৈছে ছিষ্টেমৰ কাৰণে। ইয়াতে 46টাকৈ পদ আছে। ইয়াতে বিই বা বিটেক বা বিএছচি ইঞ্জিনিয়াৰিং এইখিনিয়ে বিচাৰিছে আপোনালোকৰ। ঠিক আছে, 7 নম্বৰ বিচাৰিছে মেটেৰিয়েল মেনেজমেণ্ট। ইয়াৰ কাৰণে 28টাকৈ পদ আছে। ইঞ্জিনিয়াৰিং ডিগ্ৰী লাগিব আপোনালোকৰ ইলেক্ট্ৰিকেল বা মেকানিকেল ইঞ্জিনিয়াৰিঙত 2 বছৰ। আপোনালোকে MBA বা PG ডিপ্ল'মা কৰা হ'ব লাগিব মেনেজমেণ্টত। ঠিক আছে, ইয়াৰ কাৰণে 60% মাৰ্ক আপোনালোকে পাব লাগিব। নেক্সট হৈছে ফাইনেন্স এণ্ড একাউণ্টছৰ কাৰণে। ইয়াতে টোটেল পদ আছে 254টাকৈ পদ। ইয়াতে কোৱালিফিকেশ্যনটো বিচৰা হৈছে CA বা ICWA আপোনালোকে কৰা হ'ব লাগিব। ঠিক আছে, আৰু 9 নম্বৰটো হৈছে পাৰ্চনেল এণ্ড হিউমেন ৰিচোৰ্চ মেনেজমেণ্টৰ কাৰণে। ইয়াতে 89টাকৈ পদ আছে। ইয়াতে বিচাৰিছে আপোনালোকে গ্ৰেজুৱেট কৰা হ'ব লাগিব, লগতে 2 বছৰ আপোনালোকে পষ্ট গ্ৰেজুৱেট ডিগ্ৰী কৰা হ'ব লাগিব বা PG ডিপ্ল'মা কৰা হ'ব পাৰে। ঠিক আছে, এবাৰ সকলোখিনি কথা লিখা আছে। MBA কৰা হ'ব পাৰে আপোনালোকে। এইখিনি কাৰণে আপোনালোকে 60% মাৰ্ক পাব লাগিব বা ছ'চিয়েল ৱৰ্কত আপোনালোকে মাষ্টাৰ ডিগ্ৰী কৰিব পাৰে। ঠিক আছে, 10 নম্বৰটো হৈছে মাৰ্কেটিং এণ্ড চেলছৰ। ইয়াৰ কাৰণে 23টা পদ আছে। ইয়াত আপোনালোকে 2 বছৰ আপোনালোকে ফুল MBA কৰিব লাগিব বা PG ডিপ্ল'মা কৰিব পাৰে মেনেজমেণ্টত। ঠিক আছে, ইয়াতে মাৰ্কেটিং আপোনালোকে স্পেচিয়েলাইজেশ্যন থাকিব লাগিব, 60% মাৰ্ক পাব লাগিব মিনিমাম। 11 নম্বৰটো হৈছে কমিউনিটি ডেভেলপমেণ্ট। ইয়াতে 26টাকৈ পদ আছে। ইয়াতে এডুকেশ্যনেল কোৱালিফিকেশ্যনটো বিচৰা হৈছে আপোনালোকে 2 বছৰ ফুল পষ্ট গ্ৰেজুৱেট ডিগ্ৰী কৰা হ'ব লাগিব। ঠিক আছে, ইয়াতে আপোনালোকে ৰুৰেল ডেভেলপমেণ্টো কৰিব পাৰে, কমিউনিটি অৰ্গেনাইজেশ্যন, আপোনালোকে সকলো চাই ল'ব, বহুতো লিখা আছে ইয়াতে। ছিলেকশ্যন প্ৰচেছটো হ'ব আপোনালোকৰ কম্পিউটাৰ বেছ এক্সাম, 2খন পেপাৰ থাকিব, পেপাৰ 1 পেপাৰ 2, এণ্ড পাৰ্চনেল ইণ্টাৰভিউ থাকিব। ইয়াতে এইজটো বিচৰা হৈছে আপাৰ এজ লিমিট 30 বছৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব 18 বছৰৰ পৰা। ৰিলিজিবল হ'ব 3 বছৰ OBC NCLৰ কাৰণে, 5 বছৰ STSC PWD এণ্ড PWD কাৰণে 10 বছৰ। ঠিক আছে, ইয়াতে পে স্কেলটো হ'ব 50,000 টকাৰ পৰা 160,000 টকালৈকে। এপ্লিকেশ্যন ফিজটো কথা উল্লেখ কৰিছে। ইয়াতে জেনেৰেল OBC কাৰণে ইয়াতে বা EWSৰ কাৰণে হৈছে 1,000 টকা। STSC PWD কেণ্ডিডেটসকলৰ বাবে ইয়াতে নীল ৰখা গৈছে। ঠিক আছে, ইয়াতে পে'মেণ্টটো হৈছে আপোনালোকে অনলাইন মোড কৰিব লাগিব পে'। ইয়াতে এপ্লাই কৰিবলৈ কেনেধৰণে এপ্লাই কৰিব লাগিব, অনলাইন এপ্লাই কৰিবলৈ তেওঁলোকৰ অফিচিয়েল ৱেবছাইট callindia.in ইয়াতে আপোনালোকে যাব পাৰিব। আৰু ষ্টাৰ্ট হৈছে কালিৰে পৰা 21 তাৰিখ। ঠিক আছে, আৰু লাষ্ট ডেটটো হৈছে 19 জানুৱাৰী 2020লৈকে। ইয়াৰ যদি আপোনালোকে ৰিকুৱেষ্ট কৰে ইয়াৰ ভিতৰত এটা কেনেধৰণে এপ্লাই কৰিব লাগিব বনাবলৈ, ঠিক আছে, মই প্ৰিপেৰেশ্যন কৰি দিম। এইটো আছিল মেইন ন'টিফিকেশ্যন। যদি আপোনালোকে ইয়াতে যিখিনি কোৱালিফিকেশ্যন আছে আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব।